আদাবাৰী বাঘেশ্বৰী দেৱালয়ত প্ৰাক্তন মুখ্যমন্ত্ৰী ডাক্তৰ ভূমিধৰ বৰ্মনৰ পূজা অৰ্চনা। কৰোণাহিষ্ট পৰিৱেশৰ বাবে কোভিড প্ৰটকলৰ নীতি নিৰ্দেশনা মানি ৰাজ্যজুৰি অনুষ্ঠুপীয়াকৈ আৰম্ভ হৈছে শাৰদীয় দুৰ্গা পূজা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰী জিলাৰ বৰক্ষেত্ৰীৰ আদাতৰীত বৰক্ষেত্ৰী নৱৰাত্ৰী দুৰ্গা পূজা, মুকালমুৱা দুৰ্গা মন্দিৰত বৰক্ষেত্ৰী সাৰ্বজনীন দুৰ্গ উৎসৱ আৰু আদাবাৰী বাঘেশ্বৰী দেৱালয়ত পূব বৰক্ষেত্ৰী সাৰ্বজনীন দুৰ্গ উৎসৱ অনুষ্ঠুপীয়াকৈ অনুষ্ঠিত হৈছে। আজি মহাসপ্তমীৰ দিনা আদাবাৰী বাঘেশ্বৰী দেৱালয়ত দেৱী দুৰ্গাক পূজা অৰ্চনা আগবঢ়াই ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্ষীয়ান কংগ্ৰেছ নেতা তথা বৰক্ষেত্ৰীৰ তিনিবাৰৰ প্ৰাক্তন বিধায়ক ডাক্তৰ ভূমিধৰ বৰ্মনে। সপ্তমীৰ দিনটোত দিনৰ ভাগতে ডাক্তৰ ভূমিধৰ বৰ্মনে বাঘেশ্বৰী দেৱালয়ত উপস্থিত হৈ দুৰ্গা দেৱীৰ ওচৰত ধূপ ধূনা নৈবদ্য পুষ্পাঞ্জলি অৰ্পণ কৰি পূজা অৰ্চনা আগবঢ়োৱা দেখা যায়। পূজা সমাপন কৰি বাহিৰলৈ ওলাই আহি ডাক্তৰ বৰ্মনে সংবাদ মাধ্যমক সম্বোধন কৰি দুৰ্গতি নাখিনি দুৰ্গাই দেশ তথা ৰাজ্যৰ পৰা অপায় অমংগল বিনাশ কৰি দেশবাসীৰ মংগল কামনা কৰাৰ উদ্দেশ্যেৰে পুষ্পাঞ্জলি অৰ্পণ কৰা বুলি জানিবলৈ দিয়ে। মুকালমুৱাৰ পৰা সমৰজিৎ পাঠকৰ প্ৰতিবেদন, আৱাৰ্লি টাইমছ।